দালি 15 মিনিটত দালিও হৈ যায়। মেচিনখন চালু হৈছে ন, দেখাই দিয়কচোন। অঁ মেচিনটো এয়া চালু হৈ গৈছে। এইটো গৰম পানী নেকি? অঁ পানী বেছি লাগে। নমস্কাৰ, এটা ব্যতিক্ৰমী ভিডিঅ'লৈ আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। মই আছোঁ বৰ্তমান শংকৰদেৱ শিক্ষা নিকেতনৰ পাকঘৰত। এই পাকঘৰটোতেই শংকৰদেৱ শিক্ষা নিকেতনৰ সমূহ ছাত্ৰ ছাত্ৰী তথা শিক্ষক কৰ্মচাৰীলৈ খাদ্য প্ৰস্তুত কৰা হয়। ইয়াত এটা নৱতম সংযোজন কৰা হৈছে, আধুনিক ষ্টীমাৰ মেচিন। এই ষ্টীমাৰ মেচিনৰ যোগেদি কিদৰেনো কম সময়ৰ ভিতৰত অধিক লোকৰ খাদ্য প্ৰস্তুত কৰা হয় চাওঁ আহক। দাদা এইটো কি বস্তু মানে কি কওকচোন? দেখাই দিয়কচোন কেনেকে ৰাইচ ন কিমান টাইমৰ ভিতৰত হৈ যাব? 15 মিনিটত ভাত হৈ যায়। কিমান ষ্টুডেণ্টৰ কাৰণে বা গোটেই ষ্টাফ মিলাই কিমান আছে? 400 কাৰণে ভাত কিমান টাইমত হৈ যায়? 15 মিনিটত হৈ যায় ন। তাৰপিছত নেক্সট এইটো ভাতৰ দালি সময় 15 মিনিটত দালিও হৈ যায়। বহুত কম সময়ৰ ভিতৰত হয়, আপোনাৰ ৰান্ধনিও কষ্ট নাই। এইটো বহুত এটা এডভান্স বস্তু আহি গৈছে ন। আপোনালোকে বহুত আপোনালোকে ভাল পাইছে, কষ্টটো কম হৈছে আৰু খুব কম সময়ৰ ভিতৰত কম খৰচত কামটো হৈ গৈছে। খৰি কম লাগে ন, মানে আপোনালোকৰ এদিনত মানে গোটেই ষ্টুডেণ্টৰ বা হেৰিয়াৰ কাৰণে খাবলৈ যিমানখিনি মানে লাগে খৰি লাগিছিলে, কিমান লাগিছিলে এদিনত? মানে খৰি হেৰিটো কমি গৈছে, এনেই বস্তু পাতি ইয়াত যে বনায় আপোনালোকে, এনেই বস্তুখিনি ঠিকে আছেনে বাৰু? ঠিকে আছে, ঠিকে হৈ আছে। আপোনালোকে কেনেকে শিকিলে? তেওঁলোক আহিছিলে ইয়াত শিকাবলৈ, এক্সপাৰ্ট টিম আহিছিলে আৰু আপোনালোকক শিকাই গৈছে। সেইটো যে মিটাৰটো দেখিছো, মিটাৰটোত কি ওলাই আছে বাৰু কওকচোন? মিটাৰটো এতিয়া উঠি আহি আছে, যেতিয়া ফৰ্টি বা ফৰ্টি হলে তেতিয়া আমি মেচিনটো চালু কৰিব পাৰিম। আপোনালোকে তাত আপোনাৰ হেৰি হিট দি থৈ আছে, ব্ৰইলাৰত হিট হৈ আছে, ব্ৰইলাৰত হিট দি থৈছে আৰু ফৰ্টি হৈ যোৱাৰ লগে লগে ষ্টাৰ্ট হ'ব। আপোনালোকে ইয়াত এইটো দালি বনাব আৰু এইটোতো দালি ন, আৰু চব কৰিব এইটো এইটো ভাতৰ কাৰণে পানী হেৰি হৈ আছে। 400 মানুহৰ কাৰণে ভাত কিমান মিনিটত হ'ব? এইটো সাংঘাতিক কথা, 400 মানুহৰ কাৰণে ভাত 15 মিনিটত হৈ যাব। আৰু দালিটো কিমান টাইম লাগিব? 15 মিনিট হৈ যাব ন। আমাৰ ৰান্ধনি ষ্টাফ সকলো আছে, কি ক'ব কেনেকুৱা বস্তুটো অহাৰ কাৰণে? ভাল হৈছে ন, অকণ এইফালে আহকচোন। এনেই আপোনালোকৰ আগতে কিমান টাইম লাগিছিল আৰু এতিয়া কিমান কওকচোন? আমাক আগতে 3.5 ঘণ্টা 4 ঘণ্টা লাগে হয় সম্পূৰ্ণ খানা তলাওঁতে। হয় হয় হৈ যায় সম্পূৰ্ণ খানাটো। হয় এতিয়া কম সময়ৰ ভিতৰত আপোনালোকে মানে বস্তুটো দিব পাৰে আৰু। ভাত দালি 15 মিনিটত হৈ যাব হয়, আৰু ভাজিটো আমাৰ এক্সট্ৰা চৌকা আছে হয়, এক্সট্ৰা চৌকাৰ আমি চব্জিটো বনাম হয়, কাৰণ ইয়াত আপোনাৰ অকল বইল হয়, বইল হয় চব্জিটো আপোনাৰ বেলেগকে বনাব লাগিব। আপোনাৰ দালি চাম্বাৰ, দালি চাম্বাৰটো বেলেগকে মাৰিব লাগিব। হয় হয়, তাৰ কাৰণে আমাৰ বহুত সুবিধা হৈছে, সুবিধা হৈছে হয়। ঠিক আছে, খৰি পৰিমাণটো বেছি লাগে, বেছি লাগে এতিয়া, খৰি পৰিমাণটো বহুত কম কমলা আহিছে। হয় হয়, আৰু আমাৰ আগতে যিমানটো খাটনি হয় তাতে এতিয়া খাটনিটো অলপ কমি গৈছে, সেইকাৰণে আমি বহুত সুখী হৈছোঁ। অঁ মেচিনখন চালু হৈছে ন, দেখাই দিয়কচোন। অঁ মেচিনটো এয়া চালু হৈ গৈছে। এইটো গৰম পানী নেকি? এতিয়া পানীটো হিট হ'ব, পানীটো হিট হৈ আছে, এইটো মানে গৰম হৈ যাব। ইয়াত আপোনালোকে চাউলটো দি দিব এতিয়া, ঠিক আছে আমি চাউলটো দিব, আমি চাম। চাউল দিব পৰা হৈ গ'ল কওকচোন। পানীটো 5 মিনিটত গৰম হৈ গ'ল, ঠিক আছে দিয়ক।
15 মিনিটত খানা হৈ যাব 5 মিনিটত পানীটো গৰম হৈ গ'ল ইমানখিনি পানী গৰম হৈ গৈছে 5 মিনিটত আৰু 15 মিনিটত গোটেই 400 মানুহৰ কাৰণে খানাই হৈ যাব ভাতটো হৈ যাব